নমস্কাৰ বন্ধু বান্ধৱীসকল, ফাইনেলি এডিআরই গ্ৰেজুৱেট আৰু ড্ৰাইভাৰ পদৰ অফিচিয়েল এনচাৰ কি আহি গ'ল। আৰু আপোনালোকে এতিয়া নিজৰ OMR কিখনৰ বাবেও আবেদন কৰিব পাৰিব মাত্ৰ 50 টকাৰে। এনচাৰ কি এ বি চি ডি ই এফ গোটেইকেইটা লিংক ইতিমধ্যে মুকলি কৰি দিছে। তো এইখিনি চাবৰ কাৰণে আপোনালোকে ডেছক্ৰিপশ্যনৰ লিংকৰ পৰা আমাৰ ৱেবছাইটলৈকে আহিব পাৰে। তো আপোনালোকৰ ড্ৰাইভাৰ পেপাৰৰ যিটো ছেটৰ আপোনাৰ পেপাৰ আছিলে এ বি চি ডি ই এফ, তো সেইমতে আপুনি এনচাৰ কিটো ডাউনলোড কৰি আপোনাৰ এনচাৰ হৈছেনে নাই চাব পাৰিব। আৰু ইয়াতে চাবৰ কাৰণে আপুনি যিটো OMR ছিটত আপোনাৰ এনচাৰ টিক কৰিছিলে সেইটো আবেদন কৰিব পাৰিব। আৰু সেইটো আবেদন কৰাৰ কাৰণে ইয়াতে লিংক দি দিছোঁ। এই লিংকত গৈ আপোনালোকে লগ ইন কৰি আপোনালোকৰ এপ্লিকেশ্যন নাম্বাৰ আৰু পাছৱৰ্ডেৰে লগ ইন কৰি 50 টকা পে' কৰি OMR পাব পাৰিব। 50 টকা পে' কৰাৰ লগে লগে আপোনালোকে OMR নাপাব। প্ৰায় এদিন পিছত আপোনাৰ মোবাইলত মেছেজ আহি যাব আৰু মেছেজ অহাৰ লগে লগে আপুনি গম পাব যে আপোনাৰ পুনৰ এই লগ ইন যি একাউণ্ট, এই একাউণ্টত গৈ ডাউনলোড কৰাৰ এটা অপশ্যন পাব আপোনাৰ OMR যিখন আপুনি এক্সামত কৰিছিলে সেইখনৰ এটা স্কেন কপি সেৱাই প্ৰভাইড কৰিব আপোনাৰ একাউণ্টত। আৰু গ্ৰেজুৱেট লেভেল বা ড্ৰাইভাৰ গোটেইখিনিৰে তেনেকুৱা প্ৰক্ৰিয়াই চলি আছে। আৰু হায়াৰ ছেকেণ্ডাৰী লেভেলৰ বাবে যদি আপোনালোকে OMR বিচাৰে এতিয়াও সময় আছে, 15 তাৰিখলৈকে আপোনালোকে আবেদন কৰিব পাৰিব। তাৰোপৰি যদি আপোনালোকে দেখিছে যে আপোনাৰ এনচাৰ কিটো শুদ্ধ কিন্তু অফিচিয়েলি সেইটো ভুল বুলি কৈছে, তেনেক্ষেত্ৰত আপুনি অবজেকশ্যন কৰিব পাৰিব, অৰ্থাৎ এইটো যে ভুল সেইটো দেখুৱাই দিব পাৰিব। কিন্তু তেনেক্ষেত্ৰত আপোনালোকে 500 টকা পে' কৰিব লাগিব। আৰু যদি আপোনাৰটো শুদ্ধ হয় তেনেহ'লে আপোনাক এই 500 টকা ঘূৰাই দিব সেৱাই। তো সোনকালে আপোনালোকে নিজৰ OMR বাবে আবেদন কৰক আৰু লগতে এনচাৰ কিবিলাক ডাউনলোড কৰি আপোনালোকে চাই ল'ব পাৰে। আৰু আগন্তুক ভিডিঅ' আনিম এই অফিচিয়েল ডিটেইল এনচাৰ কি সহ আমাৰ যিকেইখন পেপাৰ আছিলে সেই পেপাৰৰ যিকোনো এখনৰ সম্পূৰ্ণ সমাধান আগবঢ়াম, যিটো আপোনালোকৰ আগন্তুক Grade 4 এক্সামৰ বাবে বা অন্যান্য এক্সামৰ বাবে হেল্পফুল হ'ব। ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু যিসকলে চেনেলটো নতুনকৈ ভিজিট কৰিছিলে ছাবস্ক্ৰাইব কৰি ল'ব। ধন্যবাদ।